পবিত্র ঈদুল ফিতরক লৈ সাজু ইসলাম ধর্মী লোক আকাশত জুম দেখিলে ঘোষণা হব পবিত্র ঈদ পবিত্র ঈদুল ফিতরক লৈ ইসলাম ধর্মী লোকৰ মাজত উৎসাহ আনন্দ বিহু আহিছে ঈদ আহিছে এই দুটা বস্তুৰ সংমিশ্ৰণে বজাৰত ভিৰটো বাঢ়ি গৈছে দুটা ফেষ্টিভেল একেলগে হ'ল কাৰণে মানুহখিনিৰ উৎসাহ বাঢ়িছে কিনা কাৰণেও বাঢ়িছে মানে ক্ৰয় বিক্ৰয়ৰ বস্তুৰ উৎসাহ বাঢ়ি গৈছে গতিকে যাৰ কাৰণে আপুনি প্ৰতিটো দোকানত যাওক য'তেই যাওক ততে আপুনি ভিৰ পাব আৰু উৎসাহ পাব আৰু মানুহখিনিৰ এটা নতুন উদ্যম পাইছে বিহু আৰু ঈদ একেলগে আহাৰ পবিত্ৰ ঈদুল ফিতৰ প্ৰাক্ষণত ৰাজ্যৰ লগতে মহানগৰীৰ বজাৰত দেখা গৈছে ব্যাপক গ্ৰাহকৰ ভিৰ নিজ পছন্দৰ খাদ্য সামগ্ৰী ক্ৰয় কৰাৰ লক্ষ্যৰে বজাৰত ভিৰ কৰিছেহি বিভিন্ন প্ৰান্তৰ পৰা অহা ইছলাম ধৰ্মী লোকে সামগ্ৰীৰ দাম বজাৰত বৃদ্ধি পালেও উৎসৱ আয়োজনৰ নামত যিকোনো উপায়ে সংগ্ৰহ কৰিছে প্ৰয়োজনীয় সামগ্ৰী এইবাৰৰ ঈদৰ বজাৰত মহানগৰীত প্ৰতি কিলোগ্ৰাম চেৱৈৰ দাম হৈছেগৈ 150 টকাৰ পৰা 600 টকা পৰ্যন্ত একেদৰে মূল্য বৃদ্ধি হোৱা সামগ্ৰীৰ তালিকাত কাজু খিচমিচ আমন আদি শুকান ফলো ঈদৰ বজাৰ ভালে ভালে চলি আছে মানুহ বহুত আছে কোনবিধ কেনেকুৱা কোৱালিটি মানে পাটনা লাচ্ছা আছে এইটো আপোনাৰ 200 টকা কেজি আছে শিলিগুড়ি লাচ্ছা আছে এইটো 150 টকা চলি আছে কলকাতা লাচ্ছা আছে এইটো 200 টকা চলি আছে ঘি লাচ্ছা আছে এইটো আপোনাৰ 600 চলি আছে ঈদৰ বজাৰ মহানগৰীৰ ফল মূলৰ দাম আম প্ৰতি কিলোগ্ৰামত 150 টকা আপেল 170 টকা আঙুৰ 140 টকা মৌচুমী 80 টকা এইবাৰ ঠিকেই আছে ভাল হৈছে ৰোজা ভাল লাগিছে ঠাণ্ডা ঠাণ্ডা গ'ল লাচু জাগাত দুই এটা খালী গৰম আছে সেইখিনি আৰু আমি ৰোজা ৰাখি আছো বৰ্তমান এনে এইবাৰ হয় ভালে ভালে ঈদটো গৈছে আৰু যাব হয় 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 কালি বা পৰহি দিনাখন যদি আজি দেখা পাওঁ কালি আমাৰ ঈদ হ'ব আৰু যদি নহয় কালি দেখিলে পৰহি আমাৰ ঈদ হ'ব মূল্য বৃদ্ধিত জৰ্জৰিত প্ৰত্যেকজন ইয়াৰ মাজতে পৰম্পৰাগত উৎসৱ পালন কৰিবলৈ সাজু হৈছে প্ৰতিগৰাকী ইছলাম ধৰ্মী লোক বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পবিত্ৰ ঈদুল ফিতৰক লৈ সাজু ইছলাম ধৰ্মী লোক আকাশত জুম দেখিলে ঘোষণা হ'ব পবিত্ৰ ঈদ পবিত্ৰ ঈদুল ফিতৰক লৈ ইছলাম ধৰ্মী লোকৰ মাজত উৎসাহ আনন্দ বিহু আহিছে ঈদ আহিছে এই দুটা বস্তুৰ সংমিশ্ৰণে বজাৰত ভিৰটো বাঢ়ি গৈছে দুটা ফেষ্টিভেল একেলগে হ'ল কাৰণে মানুহখিনিৰ উৎসাহ বাঢ়িছে কিনা কাৰণেও বাঢ়িছে মানে ক্ৰয় বিক্ৰয়ৰ বস্তুৰ উৎসাহ বাঢ়ি গৈছে গতিকে যাৰ কাৰণে আপুনি প্ৰতিটো দোকানত যাওক য'তেই যাওক ততে আপুনি ভিৰ পাব আৰু উৎসাহ পাব আৰু মানুহখিনিৰ এটা নতুন উদ্যম পাইছে বিহু আৰু ঈদ একেলগে আহাৰ পবিত্ৰ ঈদুল ফিতৰ প্ৰাক্ষণত ৰাজ্যৰ লগতে মহানগৰীৰ বজাৰত দেখা গৈছে ব্যাপক গ্ৰাহকৰ ভিৰ নিজ পছন্দৰ খাদ্য সামগ্ৰী ক্ৰয় কৰাৰ লক্ষ্যৰে বজাৰত ভিৰ কৰিছেহি বিভিন্ন প্ৰান্তৰ পৰা অহা ইছলাম ধৰ্মী লোকে সামগ্ৰীৰ দাম বজাৰত বৃদ্ধি পালেও উৎসৱ আয়োজনৰ নামত যিকোনো উপায়ে সংগ্ৰহ কৰিছে প্ৰয়োজনীয় সামগ্ৰী এইবাৰৰ ঈদৰ বজাৰত মহানগৰীত প্ৰতি কিলোগ্ৰাম চেৱৈৰ দাম হৈছেগৈ 150 টকাৰ পৰা 600 টকা পৰ্যন্ত একেদৰে মূল্য বৃদ্ধি হোৱা সামগ্ৰীৰ তালিকাত কাজু খিচমিচ আমন আদি শুকান ফলো ঈদৰ বজাৰ ভালে ভালে চলি আছে মানুহ বহুত আছে কোনবিধ কেনেকুৱা কোৱালিটি মানে পাটনা লাচ্ছা আছে এইটো আপোনাৰ 200 টকা কেজি আছে শিলিগুড়ি লাচ্ছা আছে এইটো 150 টকা চলি আছে কলকাতা লাচ্ছা আছে এইটো 200 টকা চলি আছে ঘি লাচ্ছা আছে এইটো আপোনাৰ 600 চলি আছে ঈদৰ বজাৰ মহানগৰীৰ ফল মূলৰ দাম আম প্ৰতি কিলোগ্ৰামত 150 টকা আপেল 170 টকা আঙুৰ 140 টকা মৌচুমী 80 টকা এইবাৰ ঠিকেই আছে ভাল হৈছে ৰোজা ভাল লাগিছে ঠাণ্ডা ঠাণ্ডা গ'ল লাচু জাগাত দুই এটা খালী গৰম আছে সেইখিনি আৰু আমি ৰোজা ৰাখি আছো বৰ্তমান এনে এইবাৰ হয় ভালে ভালে ঈদটো গৈছে আৰু যাব হয় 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 কালি বা পৰহি দিনাখন যদি আজি দেখা পাওঁ কালি আমাৰ ঈদ হ'ব আৰু যদি নহয় কালি দেখিলে পৰহি আমাৰ ঈদ হ'ব মূল্য বৃদ্ধিত জৰ্জৰিত প্ৰত্যেকজন ইয়াৰ মাজতে পৰম্পৰাগত উৎসৱ পালন কৰিবলৈ সাজু হৈছে প্ৰতিগৰাকী ইছলাম ধৰ্মী লোক বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট